Hello friends, welcome back. আজি আমি লৈ আহিছো আপোনালোকৰ ওচৰলৈ এটা আলুৰ তৰকাৰী আলু আৰু পুৰিটো আপোনালোকে খাইছে চাগে আৰু বুকাখাত গৈছে যদি নিশ্চয় খাইছে এইটো বুকাখাতৰ ষ্টাইল নহয় এইটো আমাৰ নিজৰ ষ্টাইল বৰ ইজি আৰু বৰ সহজ এই ৰেচিপিটো তেন্তে আহকচোন আমাৰ ৰেচিপিটো সম্পূৰ্ণকৈ চাওঁ ইয়াৰ বাবে আমাক যিখিনি ইনগ্ৰেডিয়েন্টছ লাগিব হেয়া হল বিলাহী এয়া কেঁচা জলকীয়া আদা আলু কেইটামান তিনটা আলু লৈছো মই আৰু নহৰু কেইফুটামান লৈছো আৰু গুটেখিনি বস্তু আমি সৰু সৰুকৈ কাটি লৈছো প্ৰথমে আমি প্ৰেছাৰ কুকাৰত অলপমান মিঠা তেল দি লৈছো এয়া জিৰা এক চামুচ জিৰা এতিয়া আমি কিছু দেৰি ফ্ৰাই কৰি লম জিৰাখিনি এয়া আমি আদা নহৰু পেষ্টখিনি দি দিছো এতিয়া আমি কিছু দেৰি ফ্ৰাই কৰিম 1-2 মিনিট এতিয়া আমি তাত কাটি থোৱা বিলাহীখিনি দি দিছো বিলাহীখিনি কিছু দেৰি আমি ফ্ৰাই কৰিম এতিয়া আমি তাত নিমখ দিছো সোৱাদ অনুসাৰে এয়া হালধি এয়া আমি ধনিয়া পাউডাৰ এতিয়া আমি ইয়াত কাটি ৰখা আলুখিনি দি দিম আলুখিনি আমি বিলাহীখিনিৰ লগত কিছু দেৰি ফ্ৰাই কৰিম যাতে মছলাখিনি আলুখিনিৰ লগত ধুনীয়াকৈ মিলি যায় এতিয়া আমি ইয়াত অলপমান জলকীয়া গুড়ি দি দিছো এয়া পানী আলুখিনি দুবাকে পানী আমি তাত দি দিছো এয়া অলপমান গৰম মছলা পাউডাৰ এতিয়া আমি প্ৰেছাৰৰ ঢাকনিখন লগাই 4-5টা মান সিটি মাৰাই ললো আমাৰ ৰেচিপি ৰেডি আপোনালোকে যিখিনি ডাঙৰ ডাঙৰ টুকুৰাৰ আলু থাকে সেইখিনি ভাঙি ভাঙি দিব হেতাৰে ভাঙি দিলেই হ'ল আৰু বহুত টেষ্টি আৰু বহুত ইজি ৰেচিপি হয় কেতিয়াবা বনাই খাওক ঘৰত পুৰিৰ লগত আৰু আমাৰ ৰেচিপিটো যদি ভাল পালে তেন্তে আমাৰ চেনেল ৰূপান্তৰ অসমক সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আমাৰ ভিডিঅটো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ